খালোটো কম দিলে এটো খালে এনসার এখন ফিক্স থাকে ন হ্যাঁ হ্যাঁ খাবার টেস্টি কিন্তু না এইটো খাইলো আমি এইটো পৰঠা বনাইছে চাওক কিমান ডাঙৰ পৰঠা আমি আহিছোঁ এইখন আমাৰ হাতীগাঁও সিজুবাৰী মানে য'ত মাজাৰৰ উৰুচ হ'ব উৰুচত আহিছে এইবিলাক উৰুচৰ গেটৰ ওচৰতে বহিছে এইখন চব মদিনা বোলো কাঁ আছে আপোনালোক লক্ষ্ণৌ না এটা মনে হয় ছিল বাবা আমি বনালে এটা লাগি যাব আমার কম্বল বনাই দিলে কম্বল এতিয়া আমি ললা নেকি লৈছে না এতিয়া আমি অলপ খাম খাই চাম কেনেকুৱা লাগে ये क्या है ये बिस्किट और ये सोन पापड़ी और चांद पापड़ी बोला लखनऊ से है ना जी हर साल नहीं आते है ना यहाँ पर दिखा दिया दे रहा है हर साल ये लोलो पंचाश टका एक पुआ खाई सा मिला क्या करने मुकुली वो वीडियो तो नहीं लो এইটো আমি লৈ ললো এতিয়া খাই আছো মোক খাওঁতে দেখাই দিম ফাইনেলি আমি খালোঁ আপোনাৰ এইটো মাজাৰৰ উৰুচ হ'ব আমাৰ হাতীগাঁও সিজুবাৰীত তাতে আহিছে এতিয়া এইখনে ফাৰ্ষ্ট দোকান উৰুচৰ